back, go back, go back. Oh, I'm so cargo. How was the Homadan or Katazi Hupadilan? It was Saturn Thai. আমি তীব্র আমি কৰিহনা দিছো আমাৰ স্পষ্ট হৈ সরকারখানে আজি লৈকে নিবনুৱা সমস্যা সমাধানৰ কাৰণে তেওঁলোকে কৰিলে তেওঁলোকে বছৰি 2 কোটি নিবনুৱা নিযুক্তি দিয়াৰ সপোন দেখায় তেওঁলোকে গাদি দখল কৰিছে আৰু হেকতিয়া কৈ যোৱা 45 টা বছৰত আটাইতকৈ বেছি সৰ্বাধিক নিবনুৱা জন্ম দিলে এইখন চৰকাৰে আৰু আমি দেখিবলৈ পাইছো তেওঁলোকৰ জীৱন নীতি এই নিবুৰ নীতি সমূহ সম্পূৰ্ণ নিবনুৱা আৰু অসমৰ যিটো জনসাধাৰণ অসমীয়া জনসাধাৰণৰ পৰিপন্থী তেওঁলোকে কামকাজ আজি তাৰিখত কৰিবলৈ আৰম্ভ কৰিছে আমি অতি দুখিত যে আজিলৈকে যিমান সমূহ নিবনুৱাক নিযুক্তিৰ বাবে তেওঁলোকে পৰীক্ষা অনুষ্ঠিত কৰিলে এটা পৰীক্ষাৰ উত্তৰ আজিলৈকে তেওঁলোকে পৰীক্ষাৰ ফলাফল দিবলৈ তেওঁলোক সক্ষম নহ'ল আজি কিমান হয় কিবা বিখংগতিয়ে দেখা দিয়ে আমি দেখিলো যে আপুনি এপিডিসিএলৰ যিটো পৰীক্ষা তাৰো আজিলৈকে তেওঁলোকে উত্তৰ দিব নোৱাৰে ফলাফল ঘোষণা কৰিব নোৱাৰিলে আৰু তেনেদৰে বিভিন্ন আজিলৈকে পৰীক্ষা অনুষ্ঠিত হ'ল তাত হয়তো ক'ৰবাত পেপাৰ লিক হৈছে নহয় কিবা বিখংগতি দেখা দিছে আৰু এইটো এটা সম্পূৰ্ণ এখন তেওঁলোকে নাটক আৰম্ভ কৰে নিযুক্তি দিয়াৰ তেওঁলোকে নিবনুৱা নিযুক্তি নাটক এখন আৰম্ভ কৰে আৰু এই নাটকখনৰ জীৱনিকা পৰে হাইকোৰ্টত তেওঁলোকে আবেদন কৰা এখন আবেদন বা কোনোবা বিসংগতিৰ বাবে আবেদন কৰা এখন হাইকোৰ্টত আবেদন কৰা এখন আবেদনৰ বাবে বা নতুবা কোনোবা বিসংগতিৰ বাবে চৰকাৰে ঘোষণা কৰা এখন তদন্ত সমিতিৰ যোগেদি গতিকে আমাৰ ইয়াৰ পৰা এটা পুৰা স্পষ্ট আমাৰ তেওঁলোকে এনেসমূহ আখুৱা চৰকাৰে জানি বুজি ৰাখে বুলি আমি সন্দেহ প্ৰকাশ কৰিছোঁ যাতে তেওঁলোকে ফলাফল ঘোষণা কৰিব লগা নহয় যাতে নিবনুৱাসকলক নিযুক্তি প্ৰদান কৰিব লগা নহয় তাৰ বাবে চৰকাৰে নিজেই জানি বুজি এনেধৰণৰ তেওঁলোকে আখুৱাসমূহ ৰাখে বুলি আমি আজি সন্দেহ প্ৰকাশ কৰিছোঁ ছাত্ৰসন্থাই আৰু অতি দুখৰ কথা যোৱাকে আমি দেখিবলৈ পাইছোঁ চৰকাৰে 30 বছৰৰ পৰা 40 বছৰ পৰ্যাপ্ত সময়লৈকে তেওঁলোকে চাকৰিয়ে দিব নোৱাৰে অসমৰ নিবনুৱাসকলক প্ৰায় 40 বছৰমান চাকৰি দিয়াতে তেওঁলোকে সময় অতিবাহিত কৰে আৰু তাৰ পাছত তেওঁলোকে শেহতীয়াকৈ কৈছে যে তেওঁলোকৰ পঞ্চাশৰ ঊৰ্ধত যিসকল আছে যিসকলৰ আজি চাকৰিয়াল আছে তেওঁলোকৰ চাকৰিৰ পৰা তেওঁলোকক বৰ্খাস্ত কৰা বিভিন্ন নীতি নিয়ম অনাৰ কথা তেওঁলোকে কৈছে যদি 40লৈকে তেওঁলোকে চাকৰিয়ে দিব নোৱাৰে আৰু তাৰ পাছত শেহতীয়াকৈ তেওঁলোকে 50ৰ ঊৰ্ধত যিসকল আছে তেওঁলোকক চাকৰিৰ পৰা অৱসৰ দিয়াৰ কথা কয় তেনেহ'লে সম্পূৰ্ণ নীতি বিৰোধী অসমীয়া বিৰোধী আৰু সম্পূৰ্ণ ভাৰতৰ জনসাধাৰণ বিৰোধীৰ লগতে সংবিধানক অৱমাননা কৰা আৰু শেষ কৰাৰ নীতি নিৰ্ধাৰণ কৰিবলৈ এই চৰকাৰখন গৈ আছে বন্ধ কৰক
Bonaparak, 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 Bonaparak,